নমস্কাৰ আৰম্ভ কৰিছে দ্ৰুত সংবাদ বিশ্বকাপ ফুটবল খেলাৰ সম্পূৰ্ণ অপূৰ্ণ হোৱাৰ পথত ভাৰতৰ সৰুসজা ষ্টেডিয়ামত আফগানিস্তানৰ হাতত পৰাস্ত ভাৰত 2-1 গ'লত আফগানিস্তানৰ হাতত ভাৰতৰ আত্মসমৰ্পণ আফগানিস্তানৰ হাতত পৰাস্ত হোৱাৰ পিছত বিশ্বকাপ ফুটবল খেলাৰ সম্ভাৱনা প্ৰায় নিৰ্বাপিত হ'ল ভাৰতৰ ফুটবল দলৰ অধিনায়ক আছিল সুনীল ছেত্ৰী ভাৰতৰ হৈ একমাত্ৰ গ'লটো দিয়ে অধিনায়ক সুনীল ছেত্ৰী 2026 চনৰ পিছত কংগ্ৰেছ দলত নাথাকিব কোনো হিন্দু 32ৰ পিছত কংগ্ৰেছৰ পৰা আঁতৰি আহিব সকলো মুছলমান ডিব্ৰুগড়ত কংগ্ৰেছ সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ভৱিষ্যৎবাণী লোকসভা নিৰ্বাচনতেই 26ৰ নিৰ্বাচনৰ পৰিকাঠামো নিৰ্মাণ কৰিব বিজেপিয়ে সৰ্বানন্দ সোণোৱালে মনোনয়ন দাখিলৰ পিছতে ডিব্ৰুগড়ত বিজেপিৰ যোগদান কাৰ্যসূচী কেইবাজনো পদত্যাগী কংগ্ৰেছে যোগ দিলে বিজেপিত কেইবাটাও অৰাজনৈতিক সংগঠনৰ নেতা কৰ্মীৰো যোগদান মনোনয়ন দাখিল কৰিবলৈ সাজু হৈছে প্ৰথম পৰ্যায়ৰ প্ৰতিটো সমষ্টিৰ প্ৰাৰ্থী কাইলৈ শোণিতপুৰত বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্ত আৰু যোৰহাটত তপন গগৈয়ে দাখিল কৰিব মনোনয়ন আন কেইবাজনো প্ৰাৰ্থীয়ে কাইলৈ দাখিল কৰিব মনোনয়ন পত্ৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ মুঠ সম্পত্তিৰ মূল্য 2,25,00,000 টকা সৰ্বানন্দ সোণোৱালৰ মুঠ সম্পত্তিৰ মূল্য 3,11,20,000 লক্ষীমপুৰৰ প্ৰাৰ্থী প্ৰদান বৰাৰ সম্পত্তিৰ মূল্য 92,20,000 মনোনয়ন পত্ৰ দাখিল কৰা শপতনামাত এই তথ্য প্ৰদান কৰিছে প্ৰাৰ্থীকেইজনে ৰাজ্যত পুনৰ ধাৰাষাৰ বৰষুণৰ সম্ভাৱনা 24 ঘণ্টাৰ ভিতৰত উত্তৰ পূবত হ'ব ধুমুহা বৰষুণ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী 28ৰ পৰা 29 মাৰ্চত উত্তৰ পূবৰ ভিন্ন স্থানত মজলীয়া বৰষুণৰ সম্ভাৱনা দুলু আহমেদৰ বিৰুদ্ধে বৰপেটাৰোড থানাত এজাহাৰ হিন্দু সুৰক্ষা সেনাৰ জনপ্ৰতিনিধি গৰু ছাগলীৰে তুলনা কৰিছিল দুলু আহমেদে বৰপেটা সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থীৰূপে অৱতীৰ্ণ হ'ব দুলু আহমেদ অপমানজনক বিতৰ্কিত মন্তব্য কৰা দুলু আহমেদক গ্ৰেপ্তাৰৰ বাবে নিৰ্বাচন আয়োগক কংগ্ৰেছৰ কটাক্ষ বিধায়ক কৰিমুদ্দিন বৰভূঞাৰ মুখ্যমন্ত্ৰী ভূপেন বৰাৰ সম্পৰ্ক আগৰে পৰাই ভাল এতিয়া নিৰ্বাচনৰ সময়তো বেয়া হ'ব নালাগে নিৰ্বাচনৰ পিছতেই বিজেপিলৈ যাব ভূপেন বৰা দিন বাৰ ঠিক হৈ গৈছে আমি বৰজাতি হিচাপে থাকিম বুলি কটাক্ষ কৰিমুদ্দিন বৰভূঞা ইয়াৰ উপৰিও কৰিমুদ্দিনে কয় বিজেপিতে আছে ভূপেন বৰাৰ আত্মা মুখ্যমন্ত্ৰী আৰু ভূপেন বৰাই চলাই আছে কংগ্ৰেছ বিজেপি মুখ্যমন্ত্ৰীয়ে বিচৰা ধৰণেই প্ৰতিটো সমষ্টিতে প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে বাদ পৰা নাই বৰপেটা কৰিমগঞ্জ শিলচৰ গৌৰৱ প্ৰত্যক বাদী সকলো চিএমএই বাছনি কৰা ঢেকীয়াজুলিত শূন্য হ'ল কংগ্ৰেছ বিজেপি দলৰ কংগ্ৰেছ চাফাই অভিযান কংগ্ৰেছক শিপাৰ পৰা উভালি পেলোৱাৰ হুংকাৰ মন্ত্ৰী অশোক সিংহালৰ কংগ্ৰেছসহ বিভিন্ন দলৰ 360জন নেতা কৰ্মীৰ বিজেপিত যোগদান চামগুৰিৰ লৰি মুখত বিধায়ক ৰকিবুল হুছেইনৰ সৈতে ইফতাৰত ভাগ ল'লে নগাঁও লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈয়ে লগত উপস্থিত থাকে বিধায়ক জাকিৰ হুছেইন সিদ্দা ইফতাৰ পাৰ্টিত ভাগ লোৱাৰ অন্তত প্ৰদ্যুৎ বৰদলৈ বিজেপি আৰু এ ইউ ডি এফ দুয়োটা দলকে সাম্প্ৰতিক আখ্যা দিয়ে ৰকিবুল হুছেইনে সংবাদ মাধ্যমৰ আগত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকো তীব্ৰ সমালোচনা কৰে আমেৰিকাৰ বাল্টিমোৰ চহৰত অঘটন জাহাজৰ খুণ্ডাত ভাঙি পৰে ফ্ৰান্সিছ কোটকি নামৰ বিস্ফোৰণ স্থানীয় সময়মতে প্ৰায় 1:30 বজাত এই দুৰ্ঘটনা সংঘটিত হয় 300 মিটাৰ দৈৰ্ঘৰ জাহাজখনে শ্ৰীলংকাৰ কলম্বোলৈ গৈ থকা সময়তে বিস্ফোৰণত খুণ্ডা মৰাৰ ফলত বাগৰি পৰে দলং ভাঙি পৰাৰ ফলত 20জনকৈ শ্ৰমিক পাটাপস্কুছ নদীত পৰি যোৱাৰ সন্দেহ অৱশ্যে জাহাজখনত থকা পাইলট দুজনকে ধৰি কোনো ক্ৰু সদস্য হতাহত হোৱা নাই আজি ডিব্ৰুগড়ত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে দাখিল কৰিলে লোকসভা নিৰ্বাচনৰ মনোনয়ন পত্ৰ ফুলবাগানৰ পুৰণি হাইস্কুল খেলপথাৰৰ পৰা পদযাত্ৰা কৰি জিলা আয়ুক্তৰ কাৰ্যালয়ত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে দাখিল কৰিলে মনোনয়ন মনোনয়ন দাখিলৰ সময়ত সৰ্বানন্দ সোণোৱালক সংগ দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লগতে আছিল ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা ডিব্ৰুগড় সাংসদ ৰামেশ্বৰ তেলী অগপৰ সভাপতি তথা কাৰ্যকৰী সভাপতি ইউ পি পি এলৰ মুৰব্বীকে ধৰি কেইবাগৰাকীও মন্ত্ৰী বিধায়ক লখিমপুৰ লোকসভা সমষ্টিৰ বাবে মনোনয়ন পত্ৰ দাখিল কৰিলে সাংসদ প্ৰদান বৰুৱাই মুখ্যমন্ত্ৰীৰ উপস্থিতিত প্ৰদান বৰুৱাই দাখিল কৰিলে মনোনয়ন পত্ৰ মুখ্যমন্ত্ৰীৰ লগতে কেইবাগৰাকীও মন্ত্ৰী বিধায়ক তথা সমৰ্থকক লগত লৈ বিশাল ৰেলীৰে মনোনয়ন দাখিল কৰিলে প্ৰদান বৰুৱাই আজি যোৰহাটত কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈয়ে দাখিল কৰিলে মনোনয়ন প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা বিধায়ক অখিল গগৈ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ লগতে দলীয় সমৰ্থকক লগত লৈ বিশাল ৰেলীৰে জিলা উপায়ুক্তৰ কাৰ্যালয়ত মনোনয়ন দাখিল কৰিছে কংগ্ৰেছ সাংসদগৰাকী অসম জাতীয় পৰিষদৰ দ্বাৰা প্ৰক্ষেপিত বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী লুই জ্যোতি গগৈয়ে ডিব্ৰুগড় লোকসভা সমষ্টিৰ ৰিটাৰ্ণিং বিষয়াৰ কাৰ্যালয়ত দাখিল কৰিলে মনোনয়ন ডিব্ৰুগড় চহৰৰ নতুন নিৰ্মালী গাঁৱৰ নন্দলাল বৰগোহাঁই চিটি কলেজৰ সন্মুখৰ পৰা শোভাযাত্ৰাৰে কৰি জিলা উপায়ুক্তৰ কাৰ্যালয়ত দাখিল কৰিলে মনোনয়ন মনোনয়ন পত্ৰ দাখিল কৰিলে কংগ্ৰেছৰ কাজিৰঙা প্ৰাৰ্থী ৰোজলিনা তিৰ্কিয়ে ৰোজলিনা তিৰ্কিৰ মনোনয়ন যাত্ৰাত সংগ দিয়ে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ৰকিবুল হুছেইন পৱন সিং ঘাটোৱাৰ নন্দিতা দাস জাকিৰ হুছেইন সিংদাৰকে ধৰি কেইবাগৰাকীও সৰু বৰ কংগ্ৰেছ নেতা অৰুণাচলৰ আলোত লোকসভা নিৰ্বাচনৰ বাবে মনোনয়ন পত্ৰ দাখিল কৰিলে বিজেপিৰ প্ৰাৰ্থী কিৰেণ ৰিজিজুৱে অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৰ উপস্থিতিত দলীয় সমৰ্থকক লগত লৈ বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে দাখিল কৰিলে মনোনয়ন
কাইলৈ শোণিতপুৰৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তই দাখিল কৰিব মনোনয়ন। মনোনয়ন দাখিলৰ পূৰ্বে সোমবাৰে ৰঞ্জিত দত্তৰ বাসগৃহত উপস্থিত হৈ শুভেচ্ছা জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বিজেপি প্ৰাৰ্থীগৰাকীৰ মনোনয়ন পত্ৰ প্ৰদানৰ সময়ত সংঘ দিৱস সভাপতি ভৱেশ কলিতাই। কাইলৈ যোৰহাটত সাংসদ তপন কুমাৰ গগৈয়ে দাখিল কৰিব মনোনয়ন পত্ৰ। বিজেপি প্ৰাৰ্থীগৰাকীৰ মনোনয়ন পত্ৰ দাখিল সময়ত তেওঁ সংঘ দিৱ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে কেইবাজনো মন্ত্ৰী বিধায়ক। কালি বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাই দাখিল কৰিব মনোনয়ন। কাজিৰঙা লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থীগৰাকীয়ে দলীয় সমৰ্থকক লগত লৈ জিলা উপায়ুক্ত কাৰ্যালয়ত দাখিল কৰিব মনোনয়ন। মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে নিৰ্বাচন খেলিবলৈ সাজু প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। 2026ত হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে নিৰ্বাচন খেলাৰ মন বৰাৰ। দলে অনুমতি দিলে 26ত মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে খেলিম বুলি সংবাদ মাধ্যমৰ আগত ক'লে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে। মই কিয় বিজেপিলৈ যাম? বিভিন্ন মাধ্যমত চৰ্চিত প্ৰশ্নৰ উত্তৰ দি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ স্পষ্টীকৰণ, মোৰ বিজেপিলৈ যোৱাৰ প্ৰয়োজন নাই। ইয়াৰ বিপৰীতে ন্যায় বিচাৰি মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে ন্যায়ালয়লৈ যোৱাৰ হুংকাৰ ভূপেন বৰা। গৌৰৱ গগৈৰ বাবে কংগ্ৰেছৰ আজিৰে দুৰ্দশা হৈছে। শিৱসাগৰত এই বিস্ফোৰণ। মন্ত্ৰী পীয়ুষ হাজৰিকাৰ পিতৃ তৰুণ গগৈয়ে গৌৰৱ গগৈৰ ৰাজনীতিলৈ অনাৰ বাবে ধ্বংস হ'ল কংগ্ৰেছ। ৰাজনীতিলৈ গৌৰৱক ননাহেঁতেন কংগ্ৰেছৰ এই অৱস্থা নহ'লহেঁতেন বুলি মন্তব্য কৰিলে মন্ত্ৰীগৰাকীয়ে। মন্ত্ৰী পীয়ুষ হাজৰিকাৰ পিছত এবাৰ গৌৰৱ গগৈক আক্ৰমণ মন্ত্ৰী জয়ন্ত মল্লা বৰুৱাৰ। গৌৰৱ গগৈৰ ৰাজনৈতিক জীৱনে কংগ্ৰেছ দল ধ্বংস কৰা বুলি মন্তব্য মন্ত্ৰী জয়ন্ত মল্লা বৰুৱাৰ। বংশবাদৰ বাবে কংগ্ৰেছৰ এই অৱস্থা। গৌৰৱ গগৈয়ে পেৰাচুটেৰে ৰাজনীতি আৰম্ভ কৰিছে বুলি কটাক্ষ। গৌৰৱ গগৈ সদনৰ মজিয়াত ইংৰাজীৰ ভাষণক লৈ তীক্ষ্ণ সমালোচনা জয়ন্ত মল্লা বৰুৱাৰ। লণ্ডন আমেৰিকাৰ ৰান্ধনী ড্ৰাইভাৰে ইংৰাজী কয়, ইংৰাজী কোৱা মানে জ্ঞানী নহয় বুলি গৌৰৱ গগৈ কটাক্ষ মন্ত্ৰী জয়ন্ত মল্লা বৰুৱাৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক চেলেঞ্জ ৰকিবুল হুছেইনৰ। 50জন হিমন্ত বিশ্ব শৰ্মাই ৰকিবুলক লৰাব নোৱাৰে বুলি ক'লে প্ৰত্যাহ্বান। বৰ্তমান বিজেপিয়ে গৌৰৱ গগৈৰ ছাঁটোকে বাঘ যেন নেখা বুলিও কটাক্ষ ৰকিবুল হুছেইনৰ। অখিল গগৈ অমংগলীয়। মুখিলে যাকেই সমৰ্থন দিব তেওঁৰে পৰাজয় বুলি মন্তব্য মন্ত্ৰী জয়ন্ত মল্লা বৰুৱাৰ। অখিলৰ সমৰ্থনত গৌৰৱ গগৈ আৰু লুৰিজ্যোতি গগৈৰ জয় সম্ভৱ নহয় বুলি মন্তব্য মন্ত্ৰী জয়ন্ত মল্লাৰ। লুৰিজ্যোতি গগৈ আৰু গৌৰৱ গগৈ ৰাজনৈতিকভাৱে ধ্বংস কৰিবলৈ প্ৰচাৰ নামিছে অখিল গগৈ। দুই গগৈৰ পৰাজয় হলে অখিল গগৈয়ে উজনিত ৰাজনৈতিক ভৱিষ্যতৰ অংক লিখিছে বুলি মন্তব্য জয়ন্ত মল্লা বৰুৱাৰ। লোকসভা নিৰ্বাচনৰ বাবে অসমৰ 6 সমষ্টিত প্ৰাৰ্থিত্ব ঘোষণা কৰিলে ৰাষ্ট্ৰীয় উলেমা কাউন্সিলে। মঙলবাৰে দলটোৰ সভাপতি মৌলানা উবাইদুৰ ৰহমান উমেছিয়ে গুৱাহাটী, নগাঁও, কৰিমগঞ্জ, ধুবুৰী, দৰং, ওদালগুৰি আৰু বৰপেটা সমষ্টিৰ প্ৰাৰ্থিত্ব ঘোষণা কৰিছে। সংখ্যালঘুক ন্যায় প্ৰদানৰ এজেণ্ডা লৈ ৰাষ্ট্ৰীয় উলেমা কাউন্সিলে নিৰ্বাচনত অৱতীৰ্ণ হ'ব বুলি ঘোষণা কৰিছে। এ আই ইউ ডি এফ আৰু কংগ্ৰেছে মুছলমানৰ নামত ৰাজনীতি কৰাৰ অভিযোগ উলেমা কাউন্সিলৰ। মুছাগড় আমিনকাটা উচাতাৰীত জে জে এম ঠিকাদাৰৰ মইমতালী ঠিকাদাৰ জহিৰুল ইছলাম মণ্ডলৰ হঠকাৰী সিদ্ধান্তই বিপদত পেলাইছে বহুকেইটা পৰিয়ালক। গৰাকীৰ অনুমতি অবিহনে ঘৰ, ৰাজহুৱা কবৰস্থান, খেতিপথাৰৰ ওপৰত টানিলে 11,000 ভল্টৰ বিদ্যুৎ পৰিবাহিতাৰ। নলগাঁৱৰ এ আই ইউ ডি এফ বিধায়ক মজিবুৰ ৰহমানৰ বিৰুদ্ধে খঙত অশী শৰ্মা হ'ল এজন প্ৰাৰ্থী। দৰং ওদালগুৰি লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী মাধৱ ৰাজবংশীৰে সংঘাত এ আই ইউ ডি এফৰ বিধায়ক মজিবুৰ ৰহমানৰ। সমষ্টিটোত মাধৱ ৰাজবংশীৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ আহ্বান জনোৱাৰ বাবে বিধায়কগৰাকীৰ বিৰুদ্ধে ক্ষিপ্ত প্ৰকাশ। বৰপেটা লোকসভা সমষ্টিৰ অগপ বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীয়ে চলাইছে নিৰ্বাচনী প্ৰচাৰ। মঙলবাৰে বৰমাৰ কঁঠালবাৰীৰ দৌল মহোৎসৱত উপস্থিত হৈ ৰাইজৰ সৈতে মত বিনিময় কৰিলে মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকীয়ে। এইবাৰো এন ডি এৰ চৰকাৰ হ'ব বুলি মন্তব্য কৰি তেওঁৰ কোনো প্ৰতিদ্বন্দ্বী নাই বুলি প্ৰকাশ কৰিছে ফণীভূষণ চৌধুৰীয়ে। আনহাতে নিৰ্দলীয় প্ৰাৰ্থী দুৰু আহমেদ সন্দৰ্ভতো মত প্ৰদান কৰি আজিকালি ভোটাৰ ৰাইজে কোনো কাৰণতেই নিৰ্দলীয় প্ৰাৰ্থীক ভোট নিদিয়ে বুলি মন্তব্য কৰিছে চৌধুৰীয়ে। দৌল গোবিন্দ মন্দিৰত উপস্থিত হয় গুৱাহাটী লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধি। মঙলবাৰে দৌল গোবিন্দৰ শ্ৰীচৰণত সেৱা লৈ উত্তৰ গুৱাহাটীত নিৰ্বাচনী প্ৰচাৰ চলালে বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে। বাক্সাৰ হাউদৰ ভিতা 2 শতাধিক কংগ্ৰেছ কৰ্মী তৃণমূল কংগ্ৰেছত যোগদান। কোকৰাঝাৰ সমষ্টিৰ প্ৰাৰ্থী গৌৰীশংকৰ শৰণীয়াৰ উপস্থিতিত দলটোত যোগদান কৰিছে কংগ্ৰেছ কৰ্মীসকলে। এইবাৰ প্ৰমোদ বড়োক তীব্ৰ সমালোচনা। বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰী। বিপিএফ প্ৰধান মহিলাৰীয়ে 17 বছৰ এই বিটিচিত চৰকাৰ চলাই যি কাম কৰিব নোৱাৰিলে সেয়া প্ৰমোদ বড়োৱে 4 বছৰতে কৰি দেখুৱালে বুলি কটাক্ষ কৰে। বিজেপি নেতা ভুৱনেশ্বৰ কলিতাৰ তীব্ৰ কটাক্ষ। মংগলৈ লোকসভা সমষ্টিৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী মাধৱ ৰাজবংশীক। লোকসভা নিৰ্বাচনৰ ফলাফল সন্দৰ্ভত ভুৱনেশ্বৰ কলিতাৰ মন্তব্য, এইবাৰেই হয়তো নিৰ্বাচন যি নিৰ্বাচনত বিজেপিয়ে 100% জয়লাভ কৰিব। কংগ্ৰেছত থাকোঁতে মাধৱ ৰাজবংশী ভুৱনেশ্বৰ কলিতাই টিকট প্ৰদান কৰা বুলি মন্তব্য কৰিছিল। তাৰ প্ৰত্যুত্তৰত ভুৱনেশ্বৰ কলিতাই কয়, মই নিজেই কংগ্ৰেছ দলৰ সভাপতি আছিলোঁ, তেওঁ মোক টিকট নিদিছিলে যদিও তেওঁৰ হৈ মই শলাগ লৈছোঁ বুলি কটাক্ষ ভুৱনেশ্বৰ কলিতাৰ। পৰিয়ালকেন্দ্ৰিক ৰাজনীতিৰ কাৰণে কংগ্ৰেছ শেষ হৈছে। এফালে ৰাহুল গান্ধী, অসমত গৌৰৱ গগৈ। গৌৰৱ গগৈৰ পিতৃ তৰুণ গগৈ তেওঁক জোৰকৈ ৰাজনীতিত প্ৰৱেশ কৰোৱাবৰ বাবে পৰৱৰ্তী সময়ত ভাঙোন আৰম্ভ হৈছিল কংগ্ৰেছত। এই মন্তব্য কমলপুৰৰ বিধায়ক দিগন্ত কলিতাৰ।
শোণিতপুর সমষ্টির নির্দলীয় প্রার্থী প্রদীপ ভান্ডারী মনোনয়ন পত্র দাখিল 8 লাখ ভোট লাভেরে 1 শতাংশ জয়লাভর দাবি নির্দলীয় প্রার্থীগীর নলবাড়ী জেলা উপায়ুক্ত কার্যালয় সমর্থক দাখিল করলে মনোনয়ন কংগ্রেসের কটাক্ষ বিধায়ক করিমুদ্দিন বরভূঞার কংগ্রেস বিজেপি মুখ্যমন্ত্রী আর ভূপেন বরায় চলাই আছে বলে কয় বিধায়ক করিমুদ্দিন বরভূঞায় মুখ্যমন্ত্রীর বিচরা ধরণে ভূপেন বরায় প্রতিটি সমষ্টিতে প্রার্থী প্রক্ষেপ করেছে বলে অভিযোগ এ ইউডিএফৰ বিধায়কগৰাকী নির্বাচনের পিছতে ভূপেন বরা বিজেপি যাব বলে কটাক্ষ করিমুদ্দিন বরভূঞার প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরায় বিজেপি যোগদান করার দিন বারো ঠিক হয়ে আছে বলে মন্তব্য করেছে এ আই ইউডিএফৰ বিধায়কগৰাকী নৰা ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়াই আয়োজন কৰিছে পদ্মা পূজা শ্ৰী শ্ৰী ললিতা সহস্ৰ অৰ্চন পূজা ভাগ 1000 পদুমফুলৰ পূজাৰে নিৰ্বাচনী প্ৰচাৰ শুভাৰম্ভ কৰিছে বিজেপিৰ প্ৰাৰ্থীগৰাকী দুৰ্গ গগৈৰ অসমত আৰম্ভ হৈছে বংশবাদৰ ৰাজনীতি ভাৰতীয় ৰাজনীতিত বংশবাদ কংগ্ৰেছ দলে আৰম্ভ কৰিছে বুলি মন্তব্য কৰিছে মন্ত্ৰী জয়ন্ত মল বৰুৱাই কংগ্ৰেছ দলৰ বংশবাদ আৰম্ভ হোৱাৰ পৰা দলটোৰ অধঃপতন হবলৈ ধৰিছে বুলি মন্তব্য কৰিছে মন্ত্ৰীগৰাকী গৌরব গগৈর মনোনয়ন পত্র দাখিলের পিছতে যোরহাটত বিজেপির শক্তি প্রদর্শন যোরহাট নগরত প্রদেশ যুব মোর্চার সভাপতি সিদ্ধাঙ্কু অঙ্কুর বড়ার উদ্যোগত উলিয়া এই বাইক রেলীত উপস্থিত থাকে মন্ত্রী পীয়ূষ হাজরিকা ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল আর বাংলাদেশের পর এনেদরে ট্রানজিট পয়েন্ট হিসাবে ব্যবহার করে ধুবরীর ধরমশালাত বাহর পাতি সদস্য ভর্তি অভিযান ধন সংগ্রহর অভিযানত নামি পড়েছিল এই দুই কুখ্যাত সন্ত্রাসবাদী এতিয়া এনআই তদন্ত চলি আছে এসটিএফেও নিজাববীয়াকৈ গোচর রুজু করেছে গতিকে এই তদন্ত ISIS-ৰ এই খোপনি সন্দর্ভত আরও বহু বিস্ফোরক তথ্য প্রকাশ পাব বলে আশা করা হয়েছে কিন্তু সবাতোকৈ ডাঙৰ প্ৰত্যাহ্বান আহি পৰিছে এতিয়া অসমৰ ভৌগোলিক অখণ্ডতাৰ প্ৰতি অসমৰ নিৰাপত্তাৰ প্ৰতি এতিয়া এনেদৰে এইসমূহ কুখ্যাত আন্তঃৰাষ্ট্ৰীয় বিশ্বত্ৰাস সন্ত্ৰাসবাদী সংগঠনে এতিয়া প্ৰত্যাহ্বান আৰু ভাবুকিৰ সৃষ্টি কৰিছে সময়ে সময়ে আৰক্ষীয়ে সফল অভিযান চলাই গৈছে কিন্তু তাৰ মাজতো কোট কুৰুঙা ৰৈছে যাৰ বাবে এই কুখ্যাত সন্ত্ৰাসবাদী সংগঠনসমূহে এতিয়া পচন্দ কৰি লৈছে অসমক ট্ৰানজিট পইণ্ট ট্ৰানজিট ৰুট হিচাপে বর্ষিয়ান গান্ধীবাদী নেতা আন্না হাজারে সন্মুখত লৈ সমগ্র ভারতবর্ষের জনতাক এখন দুর্নীতিমুক্ত সমাজের সপোন দেখুয়া চারি আম আদমি পার্টির শীর্ষ নেতা এতিয়া জেলত আর জেলত থাকবলগিয়া হয়েছে কারণ তেওঁলোকৰ বিরুদ্ধে আছে দুর্নীতির অভিযোগ প্রথমতে গ্রেপ্তার হয়েছিল সত্যেন্দ্র জৈন তারপর গ্রেপ্তার হল দিল্লির প্রাক্তন উপমুখ্যমন্ত্রী মনীষ সিসোদিয়া তারপর গ্রেপ্তার হল দিল্লির পরা রাজ্যসভার সাংসদ আম আদমি পার্টির সঞ্জয় সিং আর বৃহস্পতিবারে গ্রেপ্তার হল ইডিএ গ্রেপ্তার করলে দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালক সত্যেন্দ্র জৈনের বিরুদ্ধে আইর বহির্ভূতভাবে সম্পত্তি ক্রয় করার গোচর রুজু হয়েছিল আর গ্রেপ্তার করার সময় আছিল দিল্লির স্বাস্থ্যমন্ত্রী তারপর মনীষ সিসোদিয়াক সিবিআই গ্রেপ্তার করেছিল ফেব্রুয়ারি মাহ 2023 বিরুদ্ধে সুরার কেলেঙ্কারির অভিযোগ অক্টোবরত সাংসদ সঞ্জয় সিং গ্রেপ্তার হয়েছিল আর বৃহস্পতিবারে মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়াল এই তিনিজন শীর্ষ নেতা গ্রেপ্তার হয়েছে সুরা কেলেঙ্কারিত জড়িত থাকার অভিযোগ 2021-22 বর্ষত দিল্লির সরকারে আম আদমি পার্টির সরকার আগবাঢ়িছে দ্রুত সংবাদৰ পৰৱৰ্তী অংশলৈ মণিপুৰত পুনৰ উদ্ধাৰ হৈছে বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ নিৰাপত্তা বাহিনীয়ে চলোৱা অভিযানত মণিপুৰৰ প্ৰত্যন্ত অঞ্চলৰ পৰা উদ্ধাৰ হৈছে বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ নিৰাপত্তা বাহিনীৰ অভিযানৰ ভিতৰুৱা অঞ্চলৰ পৰা উদ্ধাৰ কৰা হয় সামগ্ৰী মহানগৰীৰ কাহিলীপাৰাৰ আদৰ্শপুৰৰ চোৰৰ লুটপাত হিমাদ্ৰী শেখৰ দত্ত নামৰ লোকজনৰ ঘৰ চোৰে চলালে লুটপাত চুৰি কাণ্ডৰ দৃশ্য বন্দী হৈছে চিচি কেমেৰাত ঘটনাৰ ন্যায় বিচাৰি আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী পৰিয়াল গুৱাহাটীত আৰক্ষীৰ জালত কুখ্যাত মাটিৰ দালাল মনোজ খাকলাৰী বৈশিষ্ট্য আৰক্ষীয়ে আটক কৰিছে মনোজ খাকলাৰীক দক্ষিণ গাঁৱৰ এঘৰৰ মাটিৰ নামত দালালীৰ অভিযোগ উঠিছে গৃহস্থক ভয় ভাবুকিৰে ঘৰ খালী কৰোৱাৰ অভিযোগ বৈশিষ্ট্য হাতীগাঁও থানাত মনোজৰ বিৰুদ্ধে ৰুজু হৈছিল গোচৰ জখলাবন্ধা থানাৰ লকাপত আছামীৰ আত্মহত্যা লকাপত মৃত্যু হোৱা আছামীজন ৰাজুনাথ কম্বলৰে চিপ লৈ আত্মহত্যা ৰাজুনাথৰ শুকুৰবাৰে জখলাবন্ধা আৰক্ষীয়ে চিমেণ্ট ভৰ্তি ট্ৰাক চালকক হত্যা কৰি বাহনখন হাইজেক কৰাৰ অপৰাধত
গ্রেপ্তার করেছিল রাজু বাইহাটা সারিয়ালিত মৃতদেহ উদ্ধার বাইহাটা সারিয়ালি থানার অন্তর্গত মুক্তাপুরত কৃষ্ণ মন্দিরের সমীপর থানার পথর দাঁতিত উদ্ধার করা হয়েছে মৃতদেহটো মৃতদেহটো জটিয়া ভাঙরার সন্ন্যাসী হাতর কিশোর দাসর বলে জানিবা গেছে কামরূপর গন্ধমোড় ভেলামারি পথার সুরর অভিযান পথার থাকা জলসিঞ্চন বিভাগের চারিটাক পানি যোগান আঁচনির সুরে উঠাই নিলে সোলার প্লেট আর তার এই চুরিকাণ্ডর পিছতে পথারখনত বন্ধ হয়ে পড়েছে পানি যোগান ঘটনা সন্দর্ভত শুৱালকুছি আরক্ষী থানাত এজাহার দাখিল নবগার মদারতলী কমলা মন্দিরত ড্রাগসর বিরুদ্ধে চলিল অভিযান অভিযানত তিনিটাক ড্রাগস সরবরাহকারী গ্রেপ্তার ধৃত সরবরাহকেইটার 20টাক হেরইন ভর্তি কন্টেইনার তিনিটা মোবাইল এখন স্কুটি আর নগদ 13,000 টাকা জব্দ করা হয়েছে দক্ষিণ কামরূপর গরৈমারীর মহিমারীত উত্তেজনা হানিফ আলী নামৰ হত্যাকারী ঘর দুয়ার জ্বলাই ভাঙি ছিঙি ধ্বংস করলে উত্তেজিত রাইজে সোমবার এক পরিয়ালকেন্দ্রিক সংঘর্ষত আব্দুল সাতারর দুই পুত্র সন্তানক হানিফে হত্যা করার অভিযোগ উঠেছে অরুণোদয় আঁচনির ধন উলিয়াবলে গৈ সন্ধানহীন হল কামরূপ নলবাৰী সীমান্তর এগারী মহিলা বিগত 7 মাহে কোনো সন্ধান নাই বুড়বুড়ি গাঁৱৰ দীপালী লহকর নামৰ মহিলাগৰাকীৰ ঘগ্ৰাপৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰাৰ পিছতো আৰক্ষীয়ে সন্ধান উলিয়াব নোৱাৰিলে মহিলাগৰাকীৰ নুরু আহমেদিয়ার বিরুদ্ধে বরপেটারোড আরক্ষী থানার এজাহার দাখিল জনপ্রতিনিধি গরু ছাগলীর তুলনা করা মন্তব্যক লো হিন্দু সুরক্ষা সেনায় দাখিল করলে এজাহার শীঘ্রে নুরু আহমেদক গ্রেপ্তার করবল নির্বাচন আয়োগক দাবি জানাইছে হিন্দু সুরক্ষা সেনায় কংগ্রেসের পুনের মুখ্যম আঘাত তিনিচুকীয়া জেলা কংগ্রেসের সভাপতি প্রণব বরুয়ার পদত্যাগ এ পি সি সির প্রাক্তন সাধারণ সম্পাদক বীরেন সিং নেওগর পদত্যাগ জ্যেষ্ঠ কংগ্রেস নেতা মহেশ মরাণ আর টমাছ বরুয়ারও কংগ্রেস ত্যাগ এ পি সি সির সভাপতি ভূপেন বরালো পদত্যাগ পত্র প্রেরণ ষ্টাৰ কেম্পেইনাৰেৰে নহয় এবাৰ বিজেপিয়ে তৃণমূল পৰ্যায়ত ঘৰে ঘৰে গৈ আৰম্ভ কৰিছে প্ৰচাৰ বিশ্বনাথ বিধানসভা সমষ্টিৰ অন্তৰ্গত বুঢ়ীগাং পঞ্চায়তত ৰাইজৰ ঘৰে ঘৰে গৈ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে বিধায়ক প্ৰমোদ বৰঠাকুৰে ধৰ্মনগৰ ছোৱালী হাইস্কুলত দুদিনীয়াকৈ আৰম্ভ হৈছে নিৰ্বাচন সম্পৰ্কে বিশেষ প্ৰশিক্ষণ মঙলবাৰে আৰম্ভ কৰা এই প্ৰশিক্ষণ কাৰ্যসূচীত ৰাজ্যখনৰ নিৰ্বাচনী দায়িত্বত থকা চৰকাৰী কৰ্মচাৰীসকলে অংশগ্ৰহণ কৰে গোৱালপাৰা ঠুক ধৰাত চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণত বৃহৎ অনিয়ম নির্মাণের এদিন পিছতে নর্দমার স্টেপ খহি পড়াত গুরুতরভাবে আহত হল শ্রমিক স্টেপ নির্মাণত নিম্নমানের সামগ্রী ব্যবহারের অভিযোগ রাইজর গোয়ালপাড়া নরনারায়ণ সেতুত ভয়ঙ্কর পথ দুর্ঘটনা এখন বাস আর ডাম্পারের মুখোমুখি সংঘর্ষ দুর্ঘটনাত বহুকেইজন যাত্রী আহত হয় আহত সকলক গোয়ালপাড়া অসামরিক চিকিৎসালয়ত ভর্তি করা হয়েছে ধেমাজির গহপুরিয়া গাঁৱত নিশা এখন ব্রয়লার ফার্মত পড়িল বজ্রপাত এই বজ্রপাতত জুলি সারখার হয়ে পড়ে সমগ্র ব্রয়লার ফার্মখন প্রত্যক্ষদর্শী ক্যামেরাত বন্দী হয়েছিল এই সমগ্র দৃশ্য মেৰাপানীত প্ৰচণ্ড ধুমুহা আৰু শিলাবৃষ্টিয়ে ক্ষতিসাধন কৰিছে 20খনকৈ অধিক গাঁৱৰ বহুকেইটা পৰিয়ালৰ ঘৰ ধুমুহা আৰু শিলাবৃষ্টিত ভাঙি তষ্টছ হ'ল বহু মূল্যৱান গছ গছনি বহু খেতিয়কৰ শস্য নষ্ট হয় ধুমুহা বাক্সাৰ সোণবাৰীত বজ্ৰপাত পৰি এগৰাকী মহিলাৰ মৃত্যু ইয়াছমিন পাৰ্বিন নামৰ মহিলাগৰাকীৰ মৃত্যু ঘটনাত মহিলাগৰাকীৰ দুই শিশুক সংকটজনক অৱস্থাত বৰপেটা মেডিকেললৈ প্ৰেৰণ কৰা হয় বৰপেটাবাসীৰ প্ৰাণৰ উৎসৱ ফাকুৱা সোমবাৰে নিশাৰ পৰা অহা প্ৰবল ধুমুহা বৰষুণত পানী পেলালে বৰপেটাবাসীৰ হোলীৰ আনন্দ নিশাৰ পৰা বৰপেটাত অব্যাহত আছে মুখলহাৰ বৰষুণ নিশাৰ পৰা অহা ধুমুহা কিলি বৰষুণৰ ফলত ম্লান পৰিছে খুৱেৰীৰ আনন্দ হোলীৰ আনন্দত মথুৰিয়া বিধায়ক ৰূপ শৰ্মা নগাঁৱৰ আমোলাপট্টিত সমৰ্থকৰ সৈতে হোলী খেলিলে বিধায়ক ৰূপ শৰ্মাই হোলী খেলাৰ লগতে ঢোল বজাই গীতো গালে বিধায়কগৰাকী তামোলপুৰৰ নতুন হাউলি দৌলগুৰি পহুৰা বাৰীটো এইবাৰ তিনিদিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে 60 সংখ্যক শ্ৰীকৃষ্ণৰ দৌল মহোৎসৱ পালন কৰা হৈছে উল্লেখযোগ্য যে নানা জাতি জনগোষ্ঠীৰে ভৰপূৰ উক্ত অঞ্চলটো সকলো একেলগে সমন্বয়েৰে এই দৌল মহোৎসৱ উদযাপন কৰি আহিছে গোৱালপাৰাৰ বিভিন্ন প্ৰান্তৰ লগতে বৰঙাবাৰীটো উদযাপিত হৈছে হোলী উৎসৱ বৰঙাবাৰী মাৰোৱাৰী সমাজৰ উদ্যোগত অনুষ্ঠিত হোৱা হোলী উৎসৱত আনন্দ লৈছে সকলোৱে আবিৰৰ ৰঙত ৰঙীন হৈছে প্ৰতিগৰাকী মাজুলীৰ গড়মূৰ সৰু সত্ৰত বোকা খেল পৰম্পৰা ৰক্ষা কৰি সত্ৰৰ প্ৰতিজন বৈষ্ণৱে ইজনে সিজনৰ গাত লগালে বোকা এই বোকা খেলৰ অন্তত গড়মূৰ চামগুৰি আৰু দক্ষিণপাট সত্ৰত ভক্তপ্ৰাণ ৰাইজে মহাপ্ৰভুক সত্ৰৰ কোচৰ দিশে প্ৰদক্ষিণ কৰা ইজনে সিজনক ফাকু দি উদযাপন কৰিব কৰিলে কিমচং মুকুৰিৰ আৰম্ভ হ'ল তেজপুৰৰ শ্ৰী শ্ৰী কলীয়া গোঁসাই থানৰ দৌল উৎসৱ তেজপুৰৰ দাঁতি কাষৰীয়া থিয় আদিত অৱস্থিত ঐতিহাসিক কলীয়া গোঁসাই থানত বিহুবৰী আৰু বাঁহবাৰী মৌজাৰ ৰাইজে প্ৰতি বছৰে দৌল উৎসৱ পালন কৰি আহিছে কৃষ্ণ বন্দনাৰে মুখৰিত উত্তৰ গুৱাহাটীৰ দৌল গোবিন্দ মন্দিৰ 5-দিনীয়া ফল্গোৎসৱৰ তৃতীয়টো দিনত দৌল গোবিন্দ মন্দিৰত ভিৰ কৰিছে ভক্ত দৰ্শনাৰ্থীয়ে বহিৰাজ্যৰ দৰ্শনাৰ্থীয়েও আশীষ ল'লে দৌল গোবিন্দ মন্দিৰত ৰঙাপাৰা ৰঙৰ উৎসৱ হোলীৰ সৈতে সংগতি ৰাখি অনুষ্ঠিত হৈছে কলহ ভঙা প্ৰতিযোগিতা একাংশ যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিলে এই ব্যতিক্ৰমী কলহ ভঙা প্ৰতিযোগিতা বোকাখাটৰ নাহৰজান কাকজান পথত সংঘটিত হত্যাকাণ্ডৰ 36 ঘণ্টা উকলি যোৱাৰ পিছতো হত্যাকাৰী সোমপুত্ৰ উলিওৱাত ব্যৰ্থ হ'ল আৰক্ষী যুৱ ব্যৱসায়ী ৰয়েল ৰং হাঙক হত্যা কৰি দুষ্কৃতিকাৰী শীঘ্ৰে গ্ৰেপ্তাৰৰ দাবী কাকচাংবাসী হোলীৰ আনন্দৰ মাজতে ৰহাত বিধ্বংসী অগ্নিকাণ্ড ৰহা চহৰৰ 5নং ৱাৰ্ডৰ শংকৰজ্যোতি দেৱনাথ নামৰ লোকজনৰ ঘৰত এই অগ্নিকাণ্ড লক্ষাধিক টকাৰ সা সম্পত্তি নষ্ট হয়
ঢেকিয়াজুলিৰ ৰাক্ষসমাৰীত ভয়ংকৰ অগ্নিকাণ্ড মঙলবাৰে পুৱাৰ ভাগত বজ্ৰপাতৰ ফলত হোৱা অগ্নিকাণ্ডত ৰাক্ষসমাৰী চেণ্টাৰত পাঁচখনকৈ দোকান জ্বলি চাৰ খান হয় ইয়াৰে দুখন হোটেল গেলামালৰ দোকান আৰু এখন জোতা চেণ্টাৰৰ দোকান সম্পূৰ্ণৰূপে ভস্মীভূত হয় ৰঙাপৰাৰ নামনি গাঁও খেলপথাৰৰ সন্মুখেৰে সোমাই যোৱা পথছোৱা আজিলৈকে নহল ক্ষতিকৰণ অতি গুৰুত্বপূৰ্ণ পথটো নিৰ্মাণ কৰিবলৈ স্থানীয় ৰাইজে বহুবাৰ চৰকাৰ তথা জনপ্ৰতিনিধিক আবেদন নিবেদন কৰিছে যদিও আজিলৈকে লাভ নকৰিলে সুফল আমাৰ হাতত হিন্দু মুছলমানৰ সম্প্ৰীতিৰ এনাজৰীডাল মজবুত কৰি কবৰস্থানলৈ যোৱাৰ বাট নিৰ্মাণৰ দায়িত্ব ল'লে হিন্দু লোকে হিন্দু লোকে আগভাগ লৈ স্থানীয় ৰাইজে গাঁঠিৰ ধন খৰচ কৰি কবৰস্থানলৈ যোৱাৰ বাবে আমাৰ হাতত নিৰ্মাণ কৰিলে পকী দলং দক্ষিণ কামৰূপৰ ৰঙামাটিৰ কেইবাখনো গাঁৱত বিগত কেইবামাহো ধৰি বন্যহস্তী জাকে চলাইছে সন্ত্ৰাস নিশা হলেই খাদ্যৰ সন্ধানত জনাঞ্চলৰ প্ৰৱেশ হাতীৰ জাকে চলাই উপদ্ৰৱ জনাঞ্চলটোৰ পৰা হাতী খেদাত ব্যৰ্থ হল বনবিভাগ ৰহাৰ চাপৰ মুখ বৰুৱাবালিত এটা অজগৰ উদ্ধাৰ বৰুৱাবালি এখন দলঙৰ সমীপত উদ্ধাৰ কৰা হৈছে অজগৰটো স্থানীয় লোকে প্ৰায় 10 ফুট দীঘল অজগৰটো প্ৰত্যক্ষ কৰি খবৰ দিয়ে বন বিভাগক পিছত বন বিভাগে উদ্ধাৰ কৰি নিয়ে অজগৰডাল মাজুলীৰ স্বগৃহত উপস্থিত যোৰহাটৰ ভুগদৈ নদীত প্ৰাণ হেৰুওৱা অৰ্ণৱ কলুল বৰাৰ নশ্বৰ দেহ মেধাৱী ছাত্ৰগৰাকীৰ আকস্মিক মৃত্যুত শোকস্তব্ধ মাজুলীবাসী মাজুলীৰ গড়মূৰত ঘৰ অৰ্ণৱৰ 20 ছেপ্টেম্বৰত অসমীয়া ভাষাৰ ছবি চিকাৰ আৰু 4 এপ্ৰিলত আইৰা নামৰ হিন্দী ছবিখন মুক্তি দিব মঙলবাৰে দিছপুৰ প্ৰেছ ক্লাবত এই সংবাদমেল ঘোষণা কৰিছে জুবিন গাৰ্গে সুৰাপাৰীসকলৰ বাবে দুখবৰ এপ্ৰিল মাহৰ পৰা বৃদ্ধি পাব সুৰাৰ দাম লাগজাৰী ৰেগুলাৰ ব্ৰেণ্ডৰ বৃদ্ধি দাম হ'ব লাগজাৰী ব্ৰেণ্ডৰ 750 মিলিলিটাৰ বটলত 170 টকালৈ বাঢ়িব দাম ৰেগুলাৰ ব্ৰেণ্ডৰ 750 মিলিলিটাৰ বটলত বাঢ়িব 130 টকাকৈ 1 এপ্ৰিল 2024ৰ পৰা নিৰ্দিষ্ট SBI ক্ৰেডিট কাৰ্ড ব্যৱহাৰকাৰীসকলে আৰু ৰেণ্ট পেমেণ্টৰ বাবে ৰিৱাৰ্ড পইণ্ট সংগ্ৰহ কৰিব নোৱাৰিব এয়া SBI কাৰ্ড হোল্ডাৰৰ বাবে ডাঙৰ আঘাত বুলি অনুমান কৰিছে বিশেষজ্ঞ মহলে হোলীৰ আনন্দৰ মাজতে ৰাজ্যৰ ভিন্ন প্ৰান্তত পৰে পৰা হৈ আছে কিনকিনীয়া বৰষুণ সমগ্ৰ অসমতে আজি য়েল' এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই ৰাজ্যৰ ভিন্ন প্ৰান্তত মুষলধাৰ বৰষুণ আৰু বজ্ৰপাত হোৱাৰ সম্ভাৱনা মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কমল নাথৰ পুত্ৰ নকুল নাথে মঙলবাৰে দাখিল কৰিলে মনোনয়ন পত্ৰ কংগ্ৰেছ নেতা নকুল নাথে মধ্যপ্ৰদেশৰ চিন্দিৱাৰা লোকসভা সমষ্টিৰ প্ৰাৰ্থী হৈ মনোনয়ন পত্ৰ দাখিল কৰে উত্তৰাখণ্ডৰ হৰিদ্বাৰ লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী ত্ৰিবেন্দ্ৰ সিং ৰাৱতে দাখিল কৰিলে মনোনয়ন মঙলবাৰে দলীয় সমৰ্থকক লগত লৈ মনোনয়ন দাখিল কৰিলে বিজেপিৰ প্ৰাৰ্থীগৰাকী মেঘালয় টুৰা সমষ্টিত মনোনয়ন পত্ৰ দাখিল কৰে আগাথা চাংমাই মনোনয়ন পত্ৰ দাখিল কৰি NPP দলৰ প্ৰাৰ্থী চাংমাই সংবাদ মাধ্যমৰ আগত কয় যে এইবাৰ বিকাশৰ ভিত্তিত ভোটাৰ ৰাইজে ভোট দিব অভিলেখ সংখ্যক ভোটত জয়ী হোৱাৰ দাবী আগাথাৰ প্ৰধানমন্ত্ৰীৰ চৰকাৰী বাসগৃহ চৌহদৰ বাহিৰত প্ৰতিবাদ সাব্যস্ত কৰা আপৰ সমৰ্থকক আটক দিল্লী আৰক্ষীয়ে প্ৰতিবাদকাৰীসকলক আটক কৰি এখন বাছত উঠাই লৈ যায় দিল্লীৰ খোলা কেলেংকাৰীৰ গোচৰত কাৰাগাৰত আছিল মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল মুক্তিৰ দাবীত আপে সাব্যস্তৰ প্ৰতিবাদ কৰিছে হিমাচল প্ৰদেশৰ মাণ্ডি সমষ্টিৰ প্ৰাৰ্থীৰূপে অভিনেত্ৰী কংগনা ৰাণাৱতৰ নাম ঘোষণাৰ পিছতে দিল্লীত উপস্থিত হৈছে মঙলবাৰে বিজেপি দলৰ ৰাষ্ট্ৰীয় সভাপতি JP নাড্ডা সাক্ষাৎ কৰিবৰ বাবে দিল্লীত উপস্থিত হয় অভিনেত্ৰী তথা প্ৰাৰ্থীগৰাকী গোৰখপুৰত হোলী খেলিলে মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে গোৰখনাথ মন্দিৰত উপস্থিত হৈ সহস্ৰাধিক ভক্তৰ সৈতে একেলগে হোলী খেলিলে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰীগৰাকীয়ে হোলীৰ আনন্দৰ মাজতে দিল্লীত চাঞ্চল্যকৰ হত্যাকাণ্ড 5 আৰু 3 বছৰীয়া সন্তানৰ মাতৃক নৃশংসভাৱে হত্যা স্বামীৰ নিহত মহিলাগৰাকীৰ নাম আৰতী ভক্তবাৰপুৰৰ বলধাৱাৰ কলনীত তীব্ৰ চাঞ্চল্য দ্বিতীয় হত্যাকাৰীটোৰ নাম মঞ্জি দেশৰ নিউজ প্লেটফৰ্মত অধিক শক্তিশালী হৈছে মানি কণ্ট্ৰল দ্য ইকনমিক্স টাইমছক অতিক্ৰম কৰি সকলো ডিজিটেল প্লেটফৰ্মত লক্ষণীয়ভাৱে আগবাঢ়িছে মানি কণ্ট্ৰল 2024 চনৰ ফেব্ৰুৱাৰীত কমক স্কোৰ তথ্য অনুসৰি মানি কণ্ট্ৰলৰ সৰ্বাধিক একক পাঠকৰ সংখ্যা হৈছে 28.46 মিলিয়ন PSVৰ ক্ষেত্ৰতো দেশৰ ভিতৰতে আগবাঢ়িছে মানি কণ্ট্ৰল ফেব্ৰুৱাৰীত মানি কণ্ট্ৰলৰ PSV হ'ল 512 মিলিয়ন আৰু মানি কণ্ট্ৰলৰ পেজত পাঠকে সময় দিছে 667 মিলিয়ন মিনিট ইয়াৰ বিপৰীতে মানি কণ্ট্ৰলৰ নিকটৰ প্ৰতিদ্বন্দ্বিতা ইকনমিক টাইমছ ডট কমৰ PSV হ'ল মাত্ৰ 179 মিলিয়ন উল্লেখযোগ্য যে মিডিয়া ব্যৱস্থাপনা আৰু বিজ্ঞাপনকাৰীসকলৰ বাবে গুৰুত্বপূৰ্ণ মাপকাঠি হ'ল ৱেবছাইটৰ PHV আৰু পাঠকে দিয়া সময় এই তথ্যৰ প্ৰতিপন্ন কৰিলে মানি কণ্ট্ৰলৰ ওপৰত পাঠকে দেখুওৱা বিশ্বাস আৰু আস্থা এই আস্থাৰ বাবেই ইকনমিক টাইমছতকৈ মানি কণ্ট্ৰলক অধিক গুৰুত্ব দিছে পাঠকে ইফালে গুৰুত্বপূৰ্ণ ব্যৱসায়িক ব্ৰেকিং নিউজৰ ক্ষেত্ৰতো দেশৰ ভিতৰতে আগবাঢ়ি আছে মানি কণ্ট্ৰল মানি কণ্ট্ৰলে এতিয়া ব্যৱসায়িক নিউজৰ ক্ষেত্ৰত দেশৰ উদ্যোগপতি কৰ্পৰেট খণ্ড আৰু ষ্টাৰ্টআপ ক্ষেত্ৰৰ বাবে হৈ পৰিছে নিৰ্ভৰযোগ্য প্লেটফৰ্ম
আছিল আজি দুটা সংবাদ। নমস্কাৰ।